গুড মৰ্নিং ফ্ৰেণ্ড। বহুদিন ব্লগ বনোৱা নাছিলোঁ, আজি এটা ব্লগ বনাব গৈ আছোঁ। ব্লগ মানে কি, আজি মই এজেগাত গৈ আছোঁ। ক'ত গৈ আছোঁ, কি কৰিব গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক, তেতিয়া আপোনালোকে গম পাই যাব। বহুত এক্সাইটিং ভিডিঅ' আৰু বহুত এডভেঞ্চাৰ বাইকিং জাৰ্ণি মই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু মোৰ চেনেল ভাস্কৰ যি ব্লগটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো মই ষ্টাৰ্টিং কৰিলোঁ আমাৰ বাইক জাৰ্ণি। এতিয়া আছোঁ মই বালিপাৰাৰ পৰা যোনটো তেজপুৰলৈ যোৱা ৰোড, সেই ৰোডত আছোঁ। মই এতিয়া যাত্ৰাভিমুখে গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো ভালকৈ চাই যাওক। তো এইটো ইয়াৰ মই লোকেশ্যন অলপমান দেখাইছোঁ আপোনালোকক। এইটো লোকেশ্যন বালিপাৰা ষ্টেচনতে এইফালে যাব লাগে। তো এইটো হ'ল ৰোড, এই ৰোডত আছোঁ মই বৰ্তমান গৈ আছোঁ। তো মই যি যি এৰিয়া পাম আপোনালোকক মই তাৰে বাইকটো ৰখাই দেখাবলৈ চেষ্টা কৰিম। গুড মৰ্নিং ফ্ৰেণ্ড। এতিয়া তাৰমানে বহুতো অতিক্ৰম কৰিলোঁ। এতিয়া মই ৰখি আছোঁ ধাপা সমাৰোহৰ ওচৰত, আৰু মোৰ গন্তব্যস্থান মই য'লৈ গৈ আছোঁ, একচুৱেলি মই গৈ আছোঁ হঠতি, এটা পিকনিক স্পট। তো স্কুলৰ পৰা আমাৰ এই পিকনিক এৰেঞ্জ কৰিছে, আৰু সেই পিকনিক স্পটলৈ মই বাইকেৰে গৈ আছোঁ। আৰু সিহঁতে ট্ৰেভেলাৰ দি নগাঁৱৰ পৰা গৈ আছে, কিন্তু মোৰ ঘৰ যিহেতু তেজপুৰ বালিপাৰা, তো বালিপাৰাৰ পৰা মই তাৰমানে এইফালৰ পৰা গৈ আছোঁ আৰু জাষ্ট বাইকেদি মই স্পটত লগ ধৰিম, কাৰণ সেইফালে গ'লে মোৰ বহুত দূৰ হৈ যায়। তো আপোনালোকে ভিডিঅ'টো ভালদৰে চাই থাকক, আৰু আপোনালোকক মই আজি পূৰা প্লেচটো, মানে মই য'ত গৈ আছোঁ হঠতি, এটা পিকনিক স্পট, সেই হঠতিটো আপোনালোকে পূৰা এক্সপ্ল'ৰ কৰি দেখাম। তো জাষ্ট আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। তো ফাইনেলি আহি পাইছোঁ হঠতি। তো মাজতে বহুত পৰুৱা পালে, তাৰমানে ৰাস্তাটো অলপ মিছ হৈ গ'ল, উল্টা পাল্টা হৈ গ'ল। গুগল মেপে তাৰমানে লোকেশ্যনটো অলপ ভুল দেখালে। এতিয়া প্ৰায় প্লেচটোত গৈ পাইছোঁ। তো আপোনালোকক যাই মই ভালকৈ দেখাই আছোঁ। এনেই আপোনালোকে ইয়াৰ প্লেচ লোকেশ্যনটো অলপমান চাওকচোন। তো এইটোৱে হ'ল লুংচুং বাগান। তো লুংচুং বাগানৰ ওচৰতেই আছে আমাৰ যোন হঠতি ৱাটাৰফল, আৰু তালৈকে মই গৈ আছোঁ। তো ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য, চাৰিওফালে বাগান, আৰু এই বাগানৰ মাজতেই আছে হঠতি পিকনিক স্পট। তো লেটছ গো টু এক্সপ্ল'ৰ দ্য প্লেচ নেম হঠতি।
আহি পালো। এইটোৱে হ'ল হঠহটি জলপ্ৰপাত। চ' বিৰাট ধুনীয়া ঠাই, আপোনালোকক প্ৰায় মই দেখাবলৈ যত্ন কৰি আছোঁ। দিছ ইজ দ্য প্লেচ, নাম হঠহটি। ত' আপোনালোকক মই প্লেচটো দেখাবলৈ যত্ন কৰি আছোঁ। ধুনীয়া প্লেচ, আৰু মই থিয় হৈ আছোঁ ঠিক জলপ্ৰপাতটোৰ পিছফালে। আপোনালোকে লোকেশ্যনো চাওক, মই লোকেশ্যনটো মোৰ মোবাইলত কভাৰ কৰিবলৈ যত্ন কৰিছোঁ। তো আপোনালোকে চাওকচোন কেনেকুৱা লাগে। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে এইটো আপোনালোকে তাৰমানে পিকনিকৰ কাৰণে আপোনালোকৰ এটা নিউ প্লেচ বাছি ল'ব পাৰিব। কোনফালে যায় ওপৰতে ব'লা। তো পাহাৰটো বহুত ওখ, তো জাষ্ট ট্ৰাই কৰি আছোঁ উঠিবৰ কাৰণে। হঠহটিৰ সকলোতকৈ ডেঞ্জাৰ প্লেছত আহিছোঁ বগাই বগাই। তো আপোনালোকে চাওক ডেঞ্জাৰ এৰিয়া, একদম পাহাৰৰ ওপৰত আছোঁ। পাহাৰৰ ওপৰৰ পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ হঠহটিৰ প্লেচ। তো আপোনালোকে পানীৰ শব্দটো শুনি অনুসৰণ কৰিব পাৰিছে কেনেকুৱা এটা প্লেছত আহি পাইছোঁ। এইটো প্লেচ ডেঞ্জাৰ প্লেচ অফ হঠহটি। এইটো হ'ল হঠহটিৰ সকলোতকৈ তাৰমানে উচ্চতাত থকা বিউটি প্লেচ, প্ৰাকৃতিক সৌন্দৰ্য ভৰপূৰ। তো ইয়াত উঠি আহি ফটো তোলাটো বৰ নিশ্চয় কামত আছে। মই ফটো উঠিছোঁ, লগতে ভিডিঅ' বনাইছোঁ আপোনালোকৰ বাবে। তো ইমান কষ্ট কৰি বনাইছোঁ, গতিকে ভিডিঅ'টো লাইক, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰি নাপাহৰিব।
সাৱধান। এইফালে যোৱা।